এটা কদৰ্যময় নলৰ কাষত বহি থকা এই যুৱকজনক চাওক। আমন জীৱনকৈ সহজ সৰল চকুশালে যেন কাৰোবাক বিচাৰি ফুৰিছে। ভোকে পিয়াহে এনেদৰে অনাই বনাই ঘূৰি ফুৰা যুৱকজনক মৃত বহু পথাচাৰীয়ে এনেদৰে দেখা পায় এই নলাটোৰ কাষতে। কোনোবাই যদি এমুঠি খাবলৈ দিয়ে তাতেই সন্তুষ্টি পায় তেওঁ। কোনো দাবী নাই, কোনো আপত্তি নাই। কাপোৰ সাজ দেখিলেই আপুনি বুজি উঠিব যুৱকজনে হয়তো মানসিক ভাৰসাম্য হেৰুৱাই পেলাইছে। এবাৰ চাওক এটা ভিডিঅ'। রাজাউল, ও তোমার পাপা কা নাম ক্যা? দিনেশ। দিনেশ, পুরা নাম ক্যা উনকা? পুরা নাম? হ্যাঁ। এই তু। আচ্ছা, আর মাম্মি কা নাম ক্যা তোমারি? রুফিয়া। আচ্ছা, তোমারা ঘর কা বানা হ্যায়? হ্যাঁ। কাহাঁ রেহতে হো তুম? মাই মুক্তেপুর। মুক্তেপুর? আচ্ছা, জিলা কোন সা লাগতা হ্যায়? যুবকজনে কোৱা থৰকপৰক কথাকেইটাত স্পষ্ট হৈছে যুৱকজনৰ ঘৰ কামৰূপ গ্ৰাম্যৰ মুক্তাপুৰত বুলি জানিব পৰা গৈছে। টাইমিটোৰ এই বাতৰিৰ আঁত ধৰি বাইহাটা আৰক্ষীয়ে যাতে যুৱকজনক সহায় কৰে সেয়াই আমি আহ্বান জনাইছো। যুবকজনৰ ভাষ্য অনুসৰি তেওঁৰ নাম বিকি আলী উৰফে ৰাজা। পিতৃ বাহুৰ আলী, মাতৃ ৰুফিয়া আলী, জিলা কামৰূপ গ্ৰাম্য মুক্তাপুৰ, থানা বাইহাটা চাৰিআলি। যুৱকজনৰ বয়স মাত্ৰ 22 বছৰ। যুৱকজনক এনে অৱস্থাত দেখা পাইছিল এটা এনজিঅ'য়ে, আৰু তাৰ পিছতেই যুৱকজনক এনজিঅ'টোৱে উদ্ধাৰ কৰি লৈ আনি সম্পূৰ্ণ পৰিচৰ্যা কৰি নিজৰ লগত ৰাখিছে। মধ্যপ্ৰদেশৰ গোৱালিয়ৰ ঘটনা এয়া। আমি সম্প্ৰচাৰ কৰিছো একমাত্ৰ যুৱকজনৰ স্বাৰ্থত। হয়তো এই বাতৰিয়ে যুৱকজনৰ পৰিয়ালৰ লগত মিলন ঘটাব পাৰিব। সহায় কৰক আপুনিও, যিমান পাৰে ছ'চিয়েল মিডিয়াত শ্বেয়াৰ কৰক এই বাতৰিটো, যাতে আপোনাৰ কণমান সহায় এই নিথৰুৱা যুৱকজনক সঠিক ঠিকনা বিচাৰি উলিওৱাত সহায় কৰে। এই ক্ষেত্ৰত চৰকাৰলৈও আমাৰ অনুৰোধ, মানৱীয়তাৰ স্বাৰ্থত কণমান সহায় কৰক যুৱকজনক। তেওঁক যোগাযোগ কৰিবলৈ মধ্যপ্ৰদেশৰ গোৱালিয়া জিলাৰ আশ্ৰম স্বৰ্গ সদন নামৰ এখন মুক্তধামত লগ ধৰিব পাৰিব। আমাৰ হাতত পৰা কেইটামান ফোন নাম্বাৰ 9039129571, আন এটা নাম্বাৰ 9630982392, তৃতীয়টো ফোন নাম্বাৰ 9826441863, পুনৰ জনাইছো 9039129571, আন এক নম্বৰ 9630982392, তৃতীয়টো নম্বৰ 9826441863। এই নাম্বাৰত যোগাযোগ কৰিবলৈ অনুৰোধ জনাইছো। নিউজ ডেস্ক রিপোর্ট, টাইম 8। কাহাঁ রেহতে হো তুম? মাই মুক্তেপুর। মুক্তেপুর? আচ্ছা, জিলা কোন সা লাগতা হ্যায়? কামরূপ। কামরূপ? ইয়াহাঁ কেসে আ গয়ে আপ? এসে ঘুম রহে। ঘুম রহে? ঘুম রহে হো? ঘুমনে কে লিয়ে আয়ে হো? আচ্ছা, কিসকে সাথ আয়ে থে? কিসি কে সাথ আয়ে থে কি অকেলে আয়ে থে? অকেলা হ্যায়। অকেলা হ্যায়? অকেলা? ক্যোঁ আয়ে থে? এসে ঘুমনে কে লিয়ে? তো আপ ঘর জানা হ্যায় বাপস? कैसे जाएगा तुम्हारे घर पे? हमको छोड़ देने से जाएगा। आप चले जाओगे, मैं छोड़ देंगे तो? कैसे जाओगे बताओ मुझे।
मुक्तपुर तो है। मुक्तपुर में कौन सी जगह रहते हो? जीते मारा ढंग से बताओ, ढंग से क्या दोबारा बोलना। जीते मारा अच्छा।